এতিয়া ভাঙি গ'ল হৃদয়, হুলস্থুলনো কি কৰিম, পচন্দটো নিজেই কৰিছিলোঁ, প্ৰশ্ননো কি কৰিম। ভুল তাইৰ নাছিলে, মই চিৰিয়াছ হৈ গৈছিলোঁ। তাইক টাইম পাছ বিচাৰিছিলে আৰু মই তাইক ভাল পাই পেলাইছিলোঁ। এই হাঁহিৰ আঁৰত লুকাই থকা দুখবোৰ তোমাৰ বাহিৰে কোনেও বুজি নাপায়। কাৰ কথা ক'লা? আৰে মোৰ মা আকৌ। অৰ্থহীন প্ৰেমক লৈ জীয়াই থকাত কৰি সপোনৰ জগতত জীয়াই থকাই ভাল। নাজানো কেনেকুৱা ধৰণৰ প্ৰেম কৰিছোঁ মই, যোন মোৰ কেতিয়া হ'বই নোৱাৰে, তাইৰ কাৰণে মৰিলোঁ মই। বিধিয়ে কি দিলে মোৰ সকলো কাঢ়িলে। বন্ধুত্ব কৰোঁ যদিওনো কাৰ লগত কৰোঁ, এতিয়া হেনো মানুহে ইনষ্টাগ্ৰামৰ ফলোৱাৰ্ছ আহে, মেছেজৰ ৰিপ্লাই কৰে। প্ৰত্যেকটো সম্বন্ধতে এজাক ধুমুহাৰ খুবেই প্ৰয়োজন, কাৰণ সেই হৈ যোৱা ধুমুহাটোৰ পৰাহে গম পোৱা যায় কোন কাৰ কিমান আপোন আছিলে। সৰুৰ পৰা চাফা ৰাখিলোঁ এই হৃদয়খনক, কিন্তু এতিয়া ডাঙৰ হৈয়ে বুজিলোঁ মূল্যটো সুন্দৰ চেহেৰাৰহে, হৃদয়ৰনো ক'ত। তাই মোৰ লগত ইমান ধুনীয়া অভিনয় কৰিলে যে মই গমেই পোৱা নাই তাই মোক ভালেই পাই আছিল নে মোৰ জীৱনৰ সৈতে খেলি আছিলে। যৌৱনত পাই তোমাক হেৰুৱাৰ তাই মোৰ লগত ইমান ধুনীয়া অভিনয় কৰিলে যে মই গমেই পোৱা নাই তাই মোক ভালেই পাই আছিল নে মোৰ জীৱনৰ সৈতে খেলি আছিলে। যৌৱনত পাই তোমাক হেৰুৱাৰ ভাল পোৱাবোৰ আধৰুৱা হৈ ৰ'ল, প্ৰতিশ্ৰুতিবোৰো ভাঙি গ'ল। আজীৱন লগত থাকিম বুলি কোৱা প্ৰিয়জনক মনৰ জোখেৰে দুখ দি এৰি গ'ল। হ'লেও আমিতো কান্দিব, মোৰ ইমান মৰম ভাল পোৱাৰ পিছতো যদি তাই মোৰ হ'ব নোৱাৰিলে, তে তাই বেলেগৰ কি হ'ব? ঐ এতিয়াতো আপোন কৰি ল, সকলোৱে এৰি গ'ল তোৰ বুলি ভাবি। মোৰ শুবা তুমি তাতে টোপনি যাবা, তোমাক হেৰুৱাব ভয় কৰিছিলোঁ তোমাক, সেইকাৰণেতো সম্পৰ্কটোৰ নাম বন্ধুত্ব দিলোঁ। হাত থৈ দুহাতে থাকিবাহে খলে। সকলো ল'ৰা যদি বেয়া হ'লহেঁতেন, এই পৃথিৱীত দেউতাৰ নামৰ একো অৰ্থই নাথাকিলহেঁতেন। যদি বিষাই বুকু তুমিও কান্দিবা। প্ৰত্যেকটো সম্বন্ধতে এজাক ধুমুহাৰ খুবেই প্ৰয়োজন, কাৰণ সেই হৈ যোৱা ধুমুহাটোৰ পৰাহে গম পোৱা যায় কোন কাৰ কিমান আপোন আছিলে।